বোম্বে আইআইটিত মেধাবী ছাত্রৰ আত্মহত্যা, কি কাৰণত মৃত্যুক আকোৱালি ল'বলৈ বাধ্য হ'ল 18 বছৰীয়া ছাত্ৰ? বিভিন্ন মাধ্যমত চৰ্চা চলা অনুসৰি বৰ্ণ বৈষম্যৰ বলি হৈ চৰম সিদ্ধান্ত বাছি ল'লে ছাত্ৰগৰাকীয়ে। দুখকাৰ, যোৱা 12 ফেব্ৰুৱাৰীৰ নিশা আই আই টি বোম্বেত সংঘটিত হৈছে এক চাঞ্চল্যকৰ আৰু শিক্ষাৰ্থী সমাজক লজ্জানত কৰা এক জঘন্য কাণ্ড। বৰ্ণ বৈষম্যৰ বলি হৈ জীৱনৰ চৰম সিদ্ধান্ত ল'বলৈ বাধ্য হৈ পৰিছে দৰ্শন চোলাংকি নামৰ এগৰাকী মেধাৱী ছাত্ৰ। যোৱা 12 ফেব্ৰুৱাৰীৰ নিশা প্ৰায় 12:30 বজাত আনদিনাৰ দৰে ভিডিঅ' কল যোগে দৰ্শনে তেওঁৰ পিতৃ তথা পৰিয়ালৰ লগত কথা পাতে। আনদিনাৰ দৰে সেইদিনাও দিনটো কেনেদৰে পাৰ হ'ল, কি খালে, কাক লগ পালে, সেইবোৰ কথা দেউতাকৰ লগত শ্বেয়াৰ কৰিছিল চোলাংকিয়ে। আনকি পৰৱৰ্তী বন্ধৰ দিনত অলপ ফুৰিবলৈ যাবৰ বাবেও 3000 টকা প্ৰেৰণ কৰিছিল পিতৃয়ে। এইদৰে পিতৃৰ লগত কথা পতাৰ ঠিক 45 মিনিটৰ পিছতেই সাতমহলীয়া অট্টালিকাৰ পৰা জঁপিয়াই আত্মহত্যা কৰে দৰ্শন চোলাংকি নামৰ ছাত্ৰগৰাকীয়ে। ছাত্ৰগৰাকীৰ আত্মহত্যাৰ পিছতেই এতিয়া কি কাৰণে তেওঁ আত্মহত্যা কৰিবলৈ বাধ্য হ'ল সেই সম্পৰ্কে আৰক্ষীয়ে তদন্ত চলোৱাৰ লগতে আই আই টিৰ কেম্পাছ আৰু ছাত্ৰ সংগঠনসমূহৰ মাজতো চলিছে চৰ্চা। উল্লেখ্য যে দৰ্শন আছিল অনুসূচিত শ্ৰেণীৰ ছাত্ৰ, যাৰ বাবেই উচ্চ বৰ্ণৰ ছাত্ৰৰ অত্যাচাৰৰ বলি হৈ এইদৰে মৃত্যুক আকোৱালি ল'বলৈ বাধ্য হোৱা বুলি দাবী কৰিছে দৰ্শনৰ বন্ধুবৰ্গ আৰু স্থানীয় দল সংগঠনে। জানিব পৰা মতে সংৰক্ষণ ব্যৱস্থাৰ সুবিধা লাভ কৰি সাধাৰণ শ্ৰেণীৰ ছাত্ৰতকৈ তুলনামূলকভাৱে কম নম্বৰ লাভ কৰি আই আই টিৰ দৰে শিক্ষা অনুষ্ঠানত চিট পোৱাৰ বাবেই বৰ্ণ বৈষম্য আৰু নিপীড়নৰ বলি হ'বলগীয়া হয় এইসকল অনুসূচিত ছাত্ৰ ছাত্ৰী। আমি কেইবাবাৰো বৰ্ণ বৈষম্যৰ সম্পৰ্কে তথ্য জনাই দাবী কৰি অহাৰ পিছতো আই আই টি আৰু প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। দৰ্শনৰ মৃত্যুৰ পিছত এই কথা সদৰি কৰিছে কেইবাটাও ছাত্ৰ সংগঠনে। আনকি দ্য ৱায়াৰৰ তথ্যমতে দৰ্শনৰ এগৰাকী বন্ধুৱে ইতিমধ্যে আই আই টিৰ কেম্পাছত দৰ্শন বৰ্ণ বৈষম্যৰ বলি হোৱা বুলি দাবী জনাই এটি পোষ্টো আপলোড কৰিছে সামাজিক মাধ্যমত। কেৱল এয়াই নহয়, 2014 চনতো বোম্বে আই আই টিত অনিকেত আম্ভুৰ নামৰ এগৰাকী নিম্নবৰ্গৰ ছাত্ৰই আত্মহত্যা কৰিছিল। অনিকেতৰ আত্মহত্যাৰ পিছত তেওঁৰ পিতৃ মাতৃয়ে কৰা দাবী অনুসৰি আত্মহত্যাৰ কাৰণ তদন্ত কৰিবলৈ গঠন কৰি দিয়া তদন্ত কমিটিয়ে 2015 চনত প্ৰকাশ কৰিছিল যে বৰ্ণ বৈষম্যৰ দ্বাৰা বলি হোৱাৰ বাবেই আত্মহত্যা কৰিবলৈ বাধ্য হৈছিল অনিকেত আম্ভুৰ। এতিয়া প্ৰশ্ন হয়, বৰ্ণ বৈষম্য কেন্দ্ৰিক ইমানবোৰ হত্যা আৰু আত্মহত্যা সঘনে চলি থকাৰ পিছতো কিয় সচেতন নহয় শৈক্ষিক প্ৰতিষ্ঠানসমূহৰ কৰ্তৃপক্ষ? কিয় প্ৰতিৰোধী ব্যৱস্থা গ্ৰহণ নকৰে প্ৰশাসনে? কোন ৰাজনৈতিক আদৰ্শৰ ব্যক্তিয়ে জাত্যভিমানৰ গুৰামিৰে বৰ্ণ বৈষম্য বিয়পাবলৈ পৰিচিত কৰে একাংশ ছাত্ৰ ছাত্ৰীক? এইদৰে 2016 চনত ৰোহিত ভেমুলাও আত্মহত্যা কৰিবলৈ বাধ্য হৈ পৰিছিল। আজিও ন্যায়ৰ অপেক্ষাত আছে ৰোহিত ভেমুলাৰ পৰিয়াল। এতিয়া ন্যায় পাবনে দৰ্শন চোলাংকিয়ে? এই প্ৰশ্নই এতিয়া উদয় হৈছে দেশৰ সচেতন মহলৰ মাজত। ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসৰ সহযোগত নিউজ টেক্স ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।